কত কত কি হল বিজেপিয়ে দিবনে উজনির পাঁচ সমষ্টিতে গোল হিসাব নিকাশ লবলৈ 33 গৰাকী বিধায়কক মুখ্যমন্ত্রীর তলব মঙ্গলবারে নিশা মুখ্যমন্ত্রীর সঙ্গে নির্বাচনী পর্যালোচনাত বহিব বিজেপির বিধায়ক প্রথম পর্যায়ের পাঁচটা লোকসভা সমষ্টির পর্যালোচনা বৈঠকের বাবে মুখ্যমন্ত্রী তলব করেছে শোণিতপুর লক্ষিমপুর ডিব্রুগড় যোরহাট আর কাজিরঙ্গা সমষ্টির দলীয় বিধায়কসকলক শোণিতপুর সমষ্টিত আছে 7 গৰাকী বিধায়ক লক্ষিমপুর সমষ্টিত আছে 6 গৰাকী বিধায়ক ডিব্রুগড় সমষ্টিত আছে 9 গৰাকী বিজেপির বিধায়ক যোরহাট সমষ্টিত আছে 6 গৰাকী বিধায়ক কাজিরঙ্গা সমষ্টিত আছে 5 গৰাকী বিজেপি বিধায়ক আটাইকেইজন বিধায়কৰ প্ৰায় ভোটৰ খতিয়ান ল'ব মুখ্যমন্ত্ৰীয়ে আজি মাতিছে তেখেতে ৰাতি আমাক লগ পাব গতিকে নিশ্চয় তেওঁৰ কিছু দিয়া পৰামৰ্শ থাকিব বা বাকী যিখিনি থাৰ্ড ফেজৰ নিৰ্বাচন আছে উক্ত নিৰ্বাচনত হয়তো আমাৰ মন্ত্ৰী বিধায়কসকলক বিভিন্ন মানে বিধানসভা ৱাইজ দায়িত্ব দিব পাৰে ডিব্ৰুগড় লোকসভা সমষ্টিত NDA প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে 4 লাখ ব্যৱধানত জয়ী হ'ব বুলি দাবী কৰে তিনিচুকীয়াৰ বিধায়ক তথা মন্ত্ৰী সঞ্জয় কিষাণে লুৰিণজ্যোতি গগৈৰ টেঙা আম ৰাইজে নাখায় বুলিও কয় সঞ্জয় কিষাণে লুৰিণজ্যোতিৰ টেঙা আম এইবাৰ বিক্ৰী নহ'ল তেওঁ যোৱাবাৰো বহুত কথা কৈ পেলাই মানুহখিনিক মিছগাইড কৰিছিলে তো এইবাৰ দেখিছোঁ যে তেওঁ নিজৰ গাঁৱৰ মানুহখিনিও মিছগাইড হোৱা নাই তেওঁ নিজৰ গাঁৱৰ যিটো বুথ হয়তো তেওঁ নিজৰ বুথটো এইবাৰ তেওঁ হাৰি যাব পাৰে মই নিজে গৈছোঁ এইখন বুথত কেইবাবাৰো আৰু মানুহে যথেষ্ট উৎসাহেৰে এইবাৰ বিজেপিৰ পক্ষত তাতে মতদান কৰিছে আমি আচলতে বহুত ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি জিকাই লৈ যাব পাৰিম যোৰহাট লোকসভা সমষ্টিত বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ জয়ী হ'ব বুলি কয় সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে সোণাৰী সমষ্টিত 30-35 হাজাৰ ভোটত বিজেপি প্ৰাৰ্থীক অগ্ৰগতি দিম বুলি ক'লে ধৰ্মেশ্বৰ কোঁৱৰে যোৰহাট লোকসভা সমষ্টি আমাৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ সম্পূৰ্ণ বিজয়ী হ'ব এইটো নিশ্চিত হয় মুখ্যমন্ত্ৰী মহোদয়ে আজি আমাক মাতি পঠাইছে সন্ধিয়া এটা এনে আলোচনা কৰিব ক'ত কেনেকৈ কিমান কি হ'ব যতটো সম্ভৱ সেইখিনি কথাই পাতিব আমাৰ লগত আপোনাৰ সোণাৰী সমষ্টিত কেনেকুৱা হৈছে সোণাৰী সমষ্টিত আমি লিড দিম যথেষ্ট সংখ্যক আমি ভোট পাম পাঁচোটা সমষ্টিৰ অগপৰ বিধায়কৰো বৈঠকত থকাৰ সম্ভাৱনা আছে বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট